বহুকাল পূৰ্বে কোনো এখন জংঘলত এজন যাদুকৰে বসবাস কৰিছিল। সেই যাদুকৰজন বৰ দয়ালু আছিল। যাদুকৰে নিজৰ শক্তিবোৰ মানুহৰ উপকাৰৰ বাবে ব্যৱহাৰ কৰিব খুজিছিল। এদিন যাদুকৰে বেলেগ বেলেগ গাঁৱলৈ গৈ মানুহৰ পৰা মুৰ্গী কিনিবলৈ আৰম্ভ কৰি দিয়ে। মই যিকোনো প্ৰকাৰে আজিৰ ভিতৰত 300টা মুৰ্গী উলিয়াবই লাগিব। মই দূৰ দূৰণিৰ গাঁৱলৈও যাব লাগিব। মুঠতে মোক 300টা মুৰ্গী লাগিবই আজিৰ ভিতৰত। তাৰপিছত যাদুকৰে মানুহৰ পৰা বহুতো মুৰ্গী কিনি আনে। এতিয়া মই এই মুৰ্গীবোৰ 3টা যাদুকৰী বিশাল মুৰ্গীঘৰলৈ পৰিৱৰ্তন কৰিব লাগিব। তাৰপিছত যাদুকৰে ঘৰত থকা গোটেইবোৰ মুৰ্গীৰ ওপৰত এটা যাদুকৰী পাউডাৰ ছটিয়াই দিয়ে, যাৰ ফলত গোটেইবোৰ মুৰ্গী বহুত সৰু হৈ পৰে। তাৰপিছত যাদুকৰে নিজৰ ঠোঙাৰ ভিতৰত সেই মুৰ্গীবোৰ সুমুৱাই এটা বিশাল তালাবৰ ওচৰ পায়গৈ। এই পুখুৰীৰ জৰিয়তে মই এই মুৰ্গীবোৰ যাদুকৰী ঘৰলৈ পৰিৱৰ্তন কৰিব পাৰিম। তাৰপিছত যাদুকৰে নিজৰ ঠোঙাৰ ভিতৰত থকা গোটেইবোৰ মুৰ্গী সেই পুখুৰীটোত ঢালি দিয়ে। কিন্তু তেতিয়াই তাত হঠাৎ এটা যাদুকৰী ঘৰিয়ালে দেখা দিয়ে। আৰে যাদুকৰ, তই ইয়ালৈ কিয় আহিছ আৰু ইমানবোৰ মুৰ্গী এই পুখুৰীত কিয় ঢালিছ? শুনা ঘৰিয়াল, মই মানুহৰ সহায় কৰিব বিচাৰোঁ, সেইবাবে মই এই মুৰ্গীৰ জৰিয়তে 3টা যাদুকৰী ঘৰ বনাব খোজোঁ। আচ্ছা, নহ'লে এইটো কথাহে, ঠিক আছে, মই তোমাৰ সহায় কৰিম। চাওঁতে চাওঁতে ঘৰিয়ালৰ মুখৰ পৰা এখনি বিশাল চাদৰ আকাশলৈ উৰি যায়, আৰু মেঘৰ ওপৰৰ পৰা সেই চাদৰৰ পৰা এটা সোণালী ৰঙৰ ৰশ্মি পুখুৰীৰ ভিতৰলৈ পৰিবলৈ ধৰে। চাওঁতে চাওঁতে এজনী এজনীকৈ মুৰ্গী আঠা লাগিবলৈ ধৰে, আৰু 3টা বেলেগ বেলেগ ৰঙৰ বিশাল যাদুকৰী মুৰ্গী ঘৰৰ আৱিৰ্ভাৱ হয়। এইবোৰ দেখি যাদুকৰ অতি প্ৰসন্ন হৈ পৰে। আৰে বাহ, 3টা যাদুকৰী মুৰ্গীৰ ঘৰ প্ৰকট হৈ গ'ল। এতিয়া মই মানুহবোৰক মাতি মানুহৰ প্ৰয়োজনীয় সকলোবোৰ বস্তু তেওঁলোকক নিস্বাৰ্থভাৱে মই দিব পাৰিম। 3ও মুৰ্গীঘৰৰ ব্যৱহাৰ কৰি সকলো মানুহৰ বহুত উপকাৰ হ'ব। তাৰপিছত যাদুকৰে নিজৰ ঘৰলৈ আৰাম কৰিবলৈ যায়। তেতিয়াই পৰিদেশৰ 3গৰাকী পৰীয়ে জংঘললৈ পিকনিক খাবলৈ আহিছিল। কিছু সময় পিছত তেওঁলোকে সেই পুখুৰীৰ পাৰ পায়গৈ। 3টা যাদুকৰী মুৰ্গীঘৰক দেখি তেওঁলোক অতি আশ্চৰ্যচকিত হৈ পৰে। আৰে বাহ, এই পুখুৰীৰ ওচৰতচোন 3টা যাদুকৰী মুৰ্গীৰ ঘৰ আছে। এনেকুৱা লাগিছে এটা ডাঙৰ যাদুকৰে এই 3টা বনাইছে। ব'লা, এই 3টা চুৰ কৰি লৈ যাওঁ। কিন্তু পুখুৰীত সেই ঘৰিয়ালটো দেখি 3ও পৰি ভয়ভীত হৈ পৰে। তাৰপিছত তেওঁলোকে নিজৰ যাদুকৰী শক্তিৰে তাত এটা ৰূপালী মাছৰ আৱিৰ্ভাৱ কৰে। মাছে কামোৰাৰ লগে লগে সেই ঘৰিয়ালটো অচেতন হৈ পৰে আৰু অতি গভীৰ নিদ্ৰাত শুই পৰে। তাৰপিছত 3ওজনী পৰীয়ে 3ওডাল যাদুকৰী ৰছীৰ আৱিৰ্ভাৱ কৰে আৰু তেওঁলোকে এটা এটা ঘৰ এজনী পৰীয়ে টানি টানি নিজৰ লগত লৈ যাবলৈ ধৰে। ব'লা, এতিয়া আমি এজনী এজনীয়ে এটা এটা ঘৰ এই ৰছীৰে টানি লৈ যাওঁ। তাৰপিছত আমি বতাহত উৰাই এই 3টা পৰিদেশলৈ লৈ যাম। তাৰপিছত 3ওজনী পৰীয়ে 3টা ঘৰৰ ভিতৰত প্ৰৱেশ কৰে আৰু ঘৰ 3টাক উৰাই পৰিদেশলৈ লৈ যায়। শুনা মুৰ্গী ঘৰ, আমাৰ বৰ ভোক লাগিছে, সোনকালে অলপমান খাদ্য খাবলৈ দিয়া। লগে লগে চাওঁতে চাওঁতে সেই ঘৰৰ পৰা থালিত ধুনীয়া ধুনীয়াকৈ সুস্বাদু ব্যঞ্জন সজাই সজাই সেই ঘৰৰ পৰা বাহিৰ ওলাবলৈ ধৰে। এইবোৰ দেখি পৰীবোৰ বৰ আনন্দিত হয় আৰু সোনকালে গোটেইবোৰ আহাৰ খাই শেষ কৰি দিয়ে। আরে বাহ, খানাটো বৰ সুস্বাদু আছিল। ব'লা, এতিয়া 3টা ঘৰে আমাক 3টা যাদুকৰী ফ্ৰক দিয়া। পিছ মুহূৰ্ততে 3টা ঘৰৰ পৰা 3টা সোণালী ফ্ৰক ওলাবলৈ ধৰে। এইবোৰ দেখি পৰীবোৰ বৰ আনন্দিত হয়। পৰীকেইজনীয়ে সেই ফ্ৰকটো পিন্ধি নিজকে আইনাত দৰ্শন কৰিবলৈ যায়। কিন্তু আইনাত চাওঁতেই তেওঁলোকে দেখে যে তেওঁলোকৰ মুখবোৰ কলা হৈ গৈছে আৰু তেওঁলোকক দেখাত একেবাৰে ডাইনী যেন লাগিছে। কিন্তু তেওঁলোকে এইবোৰ কথাত একো গুৰুত্বই নিদিয়ে আৰু জোৰ জোৰকৈ হাঁহিবলৈ ধৰে। তাৰপিছত তেওঁলোকে বতাহত উৰি থাকোঁতেই নিজৰ ওচৰত এটা শকত মানুহক দেখিবলৈ পায়। শকত মানুহজনে নিজৰ ছাতৰ ওপৰত কাপোৰ মেলি আছিল। তেতিয়াই সেই 3গৰাকী সেই মানুহটোৰ সন্মুখ পায়গৈ। 3গৰাকীক দেখি মানুহটো ভয়ত কঁপিবলৈ ধৰে।
এই মানুহটোতো বৰ সুস্বাদু যেন লাগিছে, ইয়াৰ মাংস খাই বৰ ভাল লাগিব, বোলা ইয়াক মাৰি পেলাই খোৱাটোৱে ভাল হ'ব। অঁ অঁ, মইতো ইয়াৰ হাত দুখন খাম আৰু ইয়াৰ বুকুখন উলিয়াই তেলত ফ্ৰাই কৰি খাম। সেই তিনিওগৰাকীৰ অদ্ভুত কথাবোৰ শুনি মানুহজনৰ হৃদয় কঁপি উঠে। আৰে নাই নাই, তোমালোকে মোক মাৰিব কিয় খোজা? কি চলি আছে এইবোৰ হা? আৰু আৰু তোমালোকৰ মুখখন ইমান ভয়ানক কিয়? আৰে মোক কোনোবাই বচোৱা! ইমানখিনি কৈ সেই মানুহটোৱে তিনিওগৰাকীক ঠেলি মাৰি তাৰ পৰা পলাবলৈ ধৰে। কিন্তু তিনিওগৰাকীয়ে নিজৰ যাদুকৰী শক্তিৰে এটা ৰূপালী ৰছীৰে সেই মানুহটোক ধৰি লয়। তিনিওগৰাকীয়ে সেই মানুহটোক যাদুকৰী মুৰ্গীঘৰৰ ওচৰ পোৱায়গৈ। যাদুকৰী মুৰ্গীঘৰে সেই মানুহটোক এটা লাডুৰ ৰূপত সলাই দিয়ে আৰু সেই মিঠাইটো টুকুৰা টুকুৰ কৰি কৰি সেই তিনিওগৰাকীয়ে খাবলৈ ধৰে। সেইদিনাৰ পৰাই তিনিওগৰাকীয়ে গাঁৱৰ সকলোবোৰ মানুহক এটা এটাকৈ ধৰি লাডু বনাই খাবলৈ ধৰে। চাওঁতে চাওঁতে এই খবৰটো গোটেই দেশতে বিয়পি পৰে আৰু এই কথা ৰাণীপৰীৰ কাণতো পৰেগৈ। ৰাণীপৰীয়ে তিনিওগৰাকী পৰীক লগে লগে গ্ৰেপ্তাৰ কৰি লয়। তোমালোক তিনিগৰাকীয়ে বহুতো মানুহক মাৰিছা, মই এই তিনিওটা যাদুকৰী ঘৰক জুই লগাই দিম। তাৰপিছত ৰাণীপৰীয়ে নিজৰ যাদুকৰী শক্তিৰে সেই তিনিওটা ঘৰক জ্বলাবলৈ চেষ্টা কৰে। কিন্তু ৰাণীপৰীৰ শক্তি পুনৰ ৰাণীপৰীৰ গাতে আহি জুই পৰেহি। পিছ মুহূৰ্ততে ৰাণীপৰীৰ গাত জুই লাগি যায়। আরে নাই নাই, কোনোবাই বচোৱা মোক! আরে আরে, কোনোবাইতো বচোৱা, মৰি থাকিম এতিয়া মই! আরে নাই, কোনোবাইতো মোক বচোৱা! ৰাণীপৰী কেঁকাই থকা দেখি তিনিওপৰী অতি আনন্দিত হয়। বলা এই ৰাণীপৰীজনীক মাৰি খাই পেলাওঁ, তাৰপিছত আমি তিনিও এই ৰাজ্যৰ ৰাণী হৈ পৰিম। তেতিয়াই তেওঁলোকে ৰাণীপৰীক মাৰিবলৈ আগবাঢ়ে। কিন্তু সেই সময়তেই যাদুকৰ তাত পায়হি। আপুনি চিন্তা নকৰিব ৰাণীপৰী, মই আপোনাক একো হবলৈ নিদিওঁ। যাদুকৰে লগে লগে ৰাণীপৰীৰ গাত দিব্য জল ছটিয়াই ৰাণীপৰীৰ জুই নুমুৱাই দিয়ে আৰু সেই তিনিওগৰাকী পৰীৰ চকুত যাদুকৰী পাউডাৰ ছটিয়াই তেওঁলোকক অচেতন কৰি তোলে। তাৰপিছত যাদুকৰে তিনিওগৰাকীৰ পৰা সেই যাদুকৰী ফ্ৰকটো খুলি দিয়ে। এই তিনিগৰাকী পৰীয়ে মোৰ যাদুকৰী ঘৰকেইটা চুৰ কৰিছিল। এওঁলোকৰ বেয়া চিন্তাৰ বাবে এই তিনিটা ঘৰেও বেয়া কাম কৰিবলৈ লাগিছিল। কিন্তু এতিয়া মই সকলোবোৰ ঠিক কৰি দিম। তাৰপিছত ৰাণীপৰীয়ে কোৱাত তিনিওগৰাকী পৰীক পৰিদেশৰ কাৰাগাৰত জীৱনভৰৰ কাৰণে বন্ধ কৰি দিয়ে। তাৰপিছত যাদুকৰে তিনিওটা ঘৰক নিজৰ লগত লৈ যায় আৰু নিজৰ ওচৰত থকা দৰিদ্ৰ মানুহবোৰক ধৰণ ধৰণৰ সুস্বাদু ব্যঞ্জন খুৱাবলৈ ধৰে। ইমানেই নহয়, তেওঁ দৰিদ্ৰ মানুহৰ কাৰণে সৰু সৰু যাদুকৰী মুৰ্গী ঘৰো বনাই দিয়ে। এইবোৰ দেখি সকলো মানুহ বহুত আনন্দিত হয় আৰু যাদুকৰৰ জয় জয়কাৰ কৰিবলৈ ধৰে।